নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল তোমালোকে কেনেকৈ আছা আশা কৰো একদম আমি পেপাৰ টু অম আৰ মং টেষ্ট পেপাৰ তোমালোকৰ পৰীক্ষাত এই ধৰণে আহিব আৰু তোমালোকে ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাবা কাৰণ তোমালোকৰ এনেকুৱা চাইন্সৰ মই আঠটা পেপাৰ আপলোড কৰিম আৰু এই আঠটা পেপাৰ আপলোড কৰাৰ পিছত তোমালোকৰ পৰীক্ষা হৈ পৰিব বাও হাতৰ খেল আৰু তেতিয়া তোমালোকে একদম ধুনীয়াকৈ তোমালোকৰ জি এম চি কিয় আহিব সেইটো কৰিব পাৰিবা সেইটো গেৰেণ্টেড ইয়াৰ পৰাই কমন পৰিব গোটেইখিনি চ' বন্ধুসকল তোমালোকে চাই যোৱা ইয়াৰ কুৱেশ্যনখিনি উত্তৰ শেষত মই দি দিম তোমালোকে উত্তৰৰ এটা ডাইৰেক্ট লিষ্ট পাবা প্ৰথম শুদ্ধ উত্তৰ হয় নে দ্বিতীয়টো হয় নে তৃতীয়টো হয় তেনেকুৱা গোটেইখিনি উত্তৰ দি দিম কিন্তু তোমালোকে নিজে প্ৰথমতে কৰিবলৈ চেষ্টা কৰিবা কাৰণ তোমালোকে এইখিনি জানা নে নাজানা নিজকে নিজে পৰীক্ষা কৰিবা কাৰণ পৰীক্ষা হলত বহাৰ পিছত তোমালোকৰ যাতে মিষ্টেক নহয় তোমালোকে যাতে আগৰ পৰা জানা বা তোমালোকৰ এইবিলাক টপিকৰ নলেজ আছে তেতিয়া তোমালোকে গম পাবা যেতিয়া নিজে এই পেপাৰখন চলিউচন কৰিবা চ' নিজে চলিউচন কৰিবলৈ চেষ্টা কৰিবা আগতে যদি নোৱাৰা তেতিয়াহ'লে শেষত তোমালোকে গম পাবা যে তোমালোকে পাৰা নাই আৰু কোনটো ভুল কৰিছা সেইটো তোমালোকে শেষত নিজে নিজে গম পাই যাবা কিন্তু নিজৰ পৰীক্ষা নিজে ল'ব লাগে ঠিক আছে আৰু বন্ধুসকল মই তোমালোকক এটা কথা কওঁ যে তোমালোকৰ যদি কিমান মাৰ্কছ পোৱা এইটো পেপাৰ নিজে চলিউচন কৰি মোক কমেণ্ট কৰি জনাবা যে ছাৰ মই ইমান মাৰ্কছ পাইছোঁ তেতিয়াহ'লে মই গম পাম যে তোমালোকে পাছ কৰিবা নে নকৰা বা তোমালোকৰ এম চি কিউ কেতিয়া কমন পৰিব নপৰিব ঠিক আছে কমেণ্ট কৰিবলৈ মুঠতেও নাপাহৰিবা এতিয়া প্ৰথম কুৱেশ্যনটো কি হ'ব যেতিয়া লগু এই চি এলৰ লগত লোহূৰ্ণ যোগ কৰা হ'ব

বথ মিডিয়াম ইংলিছ মিডিয়াম আৰু আছামিছ মিডিয়ামৰ কাৰণে দুয়োটাৰ কাৰণে সহায়কাৰী হ'ব কাৰণ ইয়াত দুয়োটা ধৰণে প্ৰশ্নখিনি দিয়া আছে এইখিনি তোমালোকে লিখিলে সম্পূৰ্ণ মাৰ্কছ পাবা বুলি মই আশা ৰাখিলোঁ বন্ধুসকল তোমালোকে এইখিনি চব চাই যাবা এইখিনি পৰীক্ষাত আহিব বেলেগ একো নাহে তোমালোকৰ এইখিনি যদি চাই যোৱা পৰীক্ষাত হাণ্ড্ৰেড পাৰ্চেণ্ট কমন পৰি যাব চ' বন্ধুসকল এতিয়া তোমালোকক মই লৈ যাম এইটোৰ উত্তৰটো কি হ'ব এই গোটেইখিনিৰ উত্তৰ মই তোমালোকক এতিয়া দি যাম তোমালোকে এইখিনিও তোমালোকে কি কৰি যাবা নোটছ কৰি যাবা ঠিক আছে চ' এইখিনি আছিলে তোমালোকৰ পেপাৰ টুৰ উত্তৰ তোমালোকে নিশ্চয় দেখা পাইছা ধুনীয়াকৈ ইয়াত এ নম্বৰৰ উত্তৰ দুই নম্বৰৰ উত্তৰ তিনি নম্বৰৰ উত্তৰ ফাইভ ছিক্স সকলোৰ উত্তৰ দিয়া আছে চ' বন্ধুসকল এইখিনি তোমালোকে লিখি ল'বা আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ মুঠতেও নাপাহৰিবা ধন্যবাদ